নমস্কাৰ, মুগামাজান কৰি পৰিয়ালৰ সকলো সদস্যৰ ফালৰ পৰা স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোকে আছে যদি কাইণ্ডলি ভিডিঅ'টো চাব আৰু হোৱাটছআপ কৰিব। এতিয়া হেভি কাপোৰ এযোৰ দুযোৰ টচৰ আনিছোঁ, পচন্দ হ'লে আপোনালোকে ল'ব পাৰিব। এযোৰ পিয়'ৰ টচ হয়, হেভি কাপোৰযোৰ মানে হেৰিযোৰ এই ধৰণৰ চাব, এই ধৰণৰ আচলটো এইটো ডাঙৰ ডাঙৰকৈ গছ বুটাখিনি দিয়া আছে চাদৰ, আৰু এখন মেখেলা, এখন মেখেলা। এযোৰ কিন্তু মুগা নহয়, টচ হয়, পিয়'ৰ টচ হয়, বহুত বেছি হেভি হয় কাপোৰযোৰ। আৰু এইটো ইয়াৰ ব্লাউজ, ব্লাউজৰ হাতত সেইটো অকণমান পাৰি এটা থাকিব, এই ধৰণৰ চাব। যিহেতু কাপোৰযোৰ হেভি, ব্লাউজটো চিম্পলতে আছে, পাৰি আৰু গছ বুটাটো থাকিব। এযোৰ এযোৰ হেভি কাপোৰ এই ধৰণৰ চাব, বহুতকে কাম কৰা আছে এই ধৰণৰ আচলটো, সেইটো খুব সুন্দৰ হয় এই ধৰণৰ চাব চাদৰ। এখন মেখেলা, এখন মেখেলা, বহুত ধুনীয়া কাপোৰযোৰ মেখেলা। আৰু এইটো ইয়াৰ ব্লাউজ, এইটো ব্লাউজ চাব, এইটো সুন্দৰ কাপোৰ, পিয়ৰ টচ হয় এই ধৰণৰ এখন মেখেলা। কণ্টেক্ট নাম্বাৰটো 9394579300। আৰু এযোৰ ডাই কৰা টচ হয়, এযোৰ খুব সুন্দৰ হয়, এইটো চাব। ডিজাইনটো সৰু সৰু বুটা আছে ছাইডত, এনেকৈ পাৰি আছে, ৰঙা আৰু তামৰ কালাৰ গুণাৰ কাম কৰা আছে এই ধৰণৰ আচলটো, এইটো এখন চাদৰ, এখন মেখেলা, টচ হয়, পিয়ৰ টচ এই ধৰণৰ হ'ব। আৰু ল'লে তেতিয়া 9394579300 কণ্টেক্ট কৰিলেই হ'ল। আৰু দোকানখন আমাৰ বোকাখাটত আছে। এযোৰো আপোনাৰ তেনেকৈ পাৰিটো আপোনালোকে লগাব নালাগে, পাৰিটো লগতে কৰি দিয়া আছে, পাৰ্পলত আছে, এই ধৰণৰ চাব আচলটো, এইটো এই ধৰণৰ চাদৰ, এখন মেখেলা, এইটো ব্লাউজ, টচে হয়, ডাই কৰা টচ, সুন্দৰ হয়। আৰু আজিকালি ওলোৱা আৰু কাপোৰ এযোৰ দুযোৰ দেখুৱাই দিওঁ। এযোৰ আপোনাৰ চিল্কত আছে, পিয়ৰ চিল্ক, এই ধৰণৰ চাব, কিনাৰত এনেকৈ থাকিব, এইটো পিয়ৰ চিল্ক হয়। আৰু এখন মেখেলা, এইটো ব্লাউজ, পিয়ৰ চিল্ক হয়। আৰু এটা ডিজাইন ইয়াৰ দেখুৱাই দিওঁ, এই ডিজাইনটো আপোনাৰ সুন্দৰ হয়, এইটো এইটো ডিজাইনো ধুনীয়া, পিয়'ৰ চিল্কত আছে, হাই বা ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ, চাবচোন আপোনালোকে আৰু অকণমান শ্বেয়াৰ কৰি দিব, এযোৰ ধুনীয়া হয়। সেই কাপোৰযোৰ আচলতে লাইট ৱেইটৰ বৰ সুন্দৰ কাপোৰ, পিন্ধিলেও বৰ ধুনীয়া লাগে চাদৰ। আৰু এখন মেখেলা, এইটো ব্লাউজ, এইটো পিয়'ৰ চিল্ক হয়। এই কাপোৰযোৰ আপোনালোকে ল'লে তেতিয়া আমাক হোৱাটছআপত কণ্টেক্ট কৰিলেই হ'ব, ধুনীয়া হয়, ল'ব পাৰিব। আৰু এই কাপোৰযোৰো আপোনালোকে ল'ব পাৰে হোৱাইটত গাড়ী দিয়া।
সেইটো চাব ডিজাইনটো এনেকুৱা হ'ব, চকলেট আৰু পাৰ্পলত কৰা আছে, গাত এনেকৈ বুটা কৰা থাকিব। সেইযোৰ মানে বেষ্ট কোৱালিটিৰ কেঁচা পাটৰ কাপোৰটো গাড়ী দিয়া সেইযোৰ মেখেলাখন এইখন, আৰু ইয়াৰ এইটো ব্লাউজৰ কাৰণে সেইটো পাৰি থাকিব, সুন্দৰ লাগিব যেতিয়া পিন্ধিব। সেইযোৰ ডিজাইন এখন চাদৰ, এইখন চাদৰ আৰু ইয়াৰ এইখন মেখেলা, সুন্দৰ কাপোৰ হয়। এইযোৰ কাপোৰ আপোনালোকে 3500 ল'ব পাৰিব। আৰু আছে ইয়াৰ ডিজাইন এইটো কেঁচা পাটৰ, এই ধৰণৰ হ'ব এইটো ডিজাইন, এইটো চাদৰ আচল পাৰি, এযোৰ এখন চাদৰ আৰু এখন মেখেলা, একেই কেঁচা পাটৰ কাপোৰ এইখিনি ইচ্ছা কৰিলে ল'ব পাৰিব। হোৱাইটত আছে আৰু কমফৰ্ট হয় এইযোৰ কাপোৰ পিন্ধিবলৈ, আৰু এযোৰ আপোনাৰ চিলভাৰ কালাৰ গুণা কৰাও এযোৰো ল'ব পাৰে আপোনালোকে, চিলভাৰ কালাৰ গুণাৰ কাম কৰা আছে। এই ধৰণৰ এখন চাদৰ, এই বুটা আছে সৰু সৰুকৈ, এইটো চিলভাৰ বুটা আছে, আৰু এখন মেখেলা, এখন চাদৰ, এখন মেখেলা, আপোনাৰ কেঁচা পাটৰ গাড়ী দিয়া কাপোৰ এযোৰ। পাৰিকেইটা একেটা চাব, পাৰিকেইটা একেটা ব্লাউজটো তেনেকৈ পাৰি এটা থাকিব, ল'ব পাৰিব। এযোৰ আপোনাৰ নুনিত আছে, পিয়ৰ নুনিত, এই ধৰণৰ চিলভাৰ কালাৰ গুণা আৰু এইটো অৰেঞ্জত কাম কৰা আছে, এযোৰ পিয়ৰ নুনি হয়। 4250 ৰুপিজ পৰিব এযোৰত, যদি লয় কণ্টেক্ট কৰিলেই হ'ল। এইকেইটা এইকেইটা এযোৰ কাপোৰো ল'ব পাৰি, ইয়াত চি গ্ৰীণত আছে এধৰণৰ, সেইটো চাদৰ, এখন মেখেলা, 4250 ৰুপিজ পৰিব, নুনি হয় আৰু কালাৰ কৰা, ডাই কৰা নুনি। এযোৰ ল'ব পাৰে নুনি কটন চিলভাৰ কালাৰ গুণা, এইটো কিন্তু ক'লা আছে বুটাখিনি, বহুত সৰু সৰু ক'লা বুটা, এই ধৰণৰ চাব। এখন চাদৰ আৰু ইয়াৰ এখন মেখেলা, এখন মেখেলা সুন্দৰ হয়, 2350 ৰুপিজ পৰিব। চাদৰ এখন, চাদৰ আৰু এখন মেখেলা, 2350 ৰুপিজে পৰিব, নুনি কটন। মাৰ নাম্বাৰটো 9394579300, আৰু ইয়াৰ প্ৰত্যেকৰে ব্লাউজবোৰ আপোনাৰ কটনত থাকিব। এযোৰ নুনি কটন হয়, এই ধৰণৰ চাদৰ আৰু এখন মেখেলা, 2350 ৰুপিজে পৰিব, নুনি কটন। হোৱাইট টচ দেখুৱাবচোন, হোৱাইট টচ আছে বাৰু দেখুৱাই দিম, সেইযোৰ বগা আপোনাৰ নুনি কটন, কিন্তু পাৰিটো কৰা আছে, পাৰি আপোনালোকে লগাব নালাগে। সেই ধৰণৰ এখন চাদৰ, এইটো আপোনাৰ ব্লেক আৰু ব্লুত কাম কৰা আছে, হোৱাইট কাপোৰযোৰ আচলটো, এইটো এযোৰ কাপোৰ আপোনাৰ 3200 পৰিব, 3250 ৰুপিজ পৰিব, নুনি কটন, এখন মেখেলা ল'লে তেতিয়া কণ্টেক্ট কৰিলেই হ'ল।
এযোৰ আপোনাৰ ননি কটন, এধৰণৰ চাব পাৰিটো এনেকৈ কৰি দিয়া আছে, এধৰণৰ পাৰি কৰি দিয়া আছে, সুন্দৰ কাপোৰ আচলটো, এইটো কালাৰটোও ধুনীয়া হয়। এখন মেখেলা, মেখেলা চাব, এখন 3,250 ৰুপিছে পৰিব ননি কটন। এইখিনি কাপোৰ ভাল হয় আপোনাৰ, মানে পিন্ধি ভাল পাব আৰু কাপোৰটো কোৱালিটিটো ভাল হয়। যোৰ ব্লেক কৰা আছে, যোৰ ব্লু চাদৰ আচল, এখন মেখেলা 3,250 ৰুপিছে পৰিব ননি কটন। পচন্দ হ'লে আপোনালোকে কণ্টেক্ট কৰিলেই হ'ল, কিন্তু ননি কটনৰ প্ৰত্যেকযোৰ কাপোৰৰে ব্লাউজখিনি কিন্তু কটনৰ হয়। হোৱাইটো চাম বুলি কৈছে, এতিয়া কেনেকুৱা চাই, এযোৰ আছে আৰু হেভিটো আছে, এইযোৰ চাবচোন ডিজাইনটো অলপ বেলেগ হয়, এই সূতাখিনি এনেকুৱা খুব সুন্দৰ হয় আচলটো, এইটো আহল বহল কাপোৰ দীঘল, আপোনালোকে বহুত বেছি ওখ শকত হ'লেও অসুবিধা নহয়, ব্লাউজো আপোনাৰ ডাঙৰ আছে, ঠেলা ঠেলা হয়। এই কাপোৰযোৰ কিন্তু আপোনালোকে 8,500 ল'ব পাৰিব, 8,500 পৰিব। আৰু এযোৰ হেভি কাপোৰ দেখুৱাই দিওঁ ৰ'ব, ইয়াৰ এযোৰ হেভি দেখুৱাওঁ, ল'ব পাৰে, যোৰ হেভিত আছে আপোনাৰ, বৰ ধুনীয়া কাপোৰযোৰ আহিছোঁ, পিন্ধিলে বৰ ধুনীয়া লাগিব কাপোৰযোৰ, হেৰিযোৰ চাব ডিজাইনটো চাবচোন ইমান ধুনীয়া আচলটো, এইটো আৰু এইযোৰ কাপোৰ ধুনীয়া কাপোৰ চাদৰ, এখন মেখেলা, ব্লাউজটো ইয়াৰ চিম্পলতে আছে, পাৰি এটা থাকিব, কিন্তু যেতিয়া আপোনালোকে পিন্ধিব কাপোৰযোৰ বহুত ধুনীয়া লাগিব, টচ হয় হোৱাইট টচ। এতিয়া আমাৰ নাম্বাৰটো 9394579300 আৰু দোকানখন বোকাখাটো, আৰু যদি ইয়াতকৈ কমৰ এটা আছে টচৰ, সেইটো 6,500 ৰেঞ্জৰ, সেইটো ল'ব পাৰে, সেইটো সেইটো আপোনাৰ 6,500 পৰিব, সৰু সৰু বুটা আছে এইধৰণৰ আচলটো, এইটো বুটাখিনি বহুত সৰু সৰু আছে, এখন মেখেলা 6,500 পৰিব, এইকেইটা পাৰি, ব্লাউজটো চিম্পলত আছে, এযোৰ কাপোৰ চাব এইধৰণৰ চাদৰ হোৱাইট টচ, আৰু কাপোৰ সদায় বেলেগ বেলেগ দেখুৱাই থকা হয়, সেইটো আপোনালোকে চাব পাৰে, সেইটো মেটেৰিয়েলটো আপোনালোকে গৰমত ভালে পাব, ৱেটটো কম থকা এইটো মানে মেটেৰিয়েলটো, এইটো এইধৰণৰ পাতল এটা ৱাছ কটনে ক'ব পাৰিব, এযোৰ কাপোৰ এনেকুৱা ৱাছ কটনৰ নিচিনা এযোৰ কাপোৰ আচলটো, এইটো গাত এনেকৈ বুটা থাকিব। এই কাপোৰযোৰ আপোনালোকে 1,350 ৰুপিছত ল'ব পাৰিব, এইটো পাৰে, ইয়াৰ আৰু দুই চাইজো দেখুৱাই দিওঁ, ইয়াৰ এযোৰো ল'ব পাৰে, এযোৰ কাপোৰো একেই 1,350 ৰুপিছত ল'ব পাৰিব এযোৰ কাপোৰো, এখন মেখেলা হোৱাইটত, এযোৰ আপোনাৰ ৰেড আৰু গ্ৰীন আছে, লাইট ৱেটৰ কাপোৰ, আপোনালোকে পিন্ধি ভাল পাব, ৱাচেবল হয়, অসুবিধা নহয়, এযোৰ এনেকুৱা আচলটো গাত এনেকৈ বুটা থাকে, এখন মেখেলা
1350 ৰুপিছ পৰিব। এতিয়া যে লাইভটো এৰোঁ, নেক্সট আকৌ কাইলৈ আহিম, আকৌ কাপোৰ আপোনালোকক দেখুৱাম, পচন্দ হ'লে আপোনালোকে ইয়াৰ মাজৰ পৰা ল'ব আৰু শ্বেয়াৰ কৰিব। আপোনালোকে বেয়া নাপালে অকণমান শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কিবা কিবি কমেণ্ট কৰিব যে লাইভ হেৰিছোঁ। নমস্কাৰ।